গুৱাহাটী মহানগৰীৰ পৰা সন্ধানহীন দুই যুৱতী মোবাইল লোকেশ্যন ট্ৰেছ কৰি আলিপুৰদুৱাৰৰ যুৱতী দুগৰাকীৰ অৱস্থিতি তথ্য লাভ আৰক্ষীৰ শনিবাৰে নিশাৰ পৰাই সন্ধানহীন হৈ আছে দুয়োগৰাকী যুৱতী আজি ঘোষণা হ'ব কংগ্ৰেছৰ তৃতীয়খন প্ৰাৰ্থী তালিকা সৰ্বভাৰতীয় এইখন তালিকাতে নাম প্ৰকাশ হ'ব লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম প্ৰাৰ্থিত্বৰ দৌৰত ৰাণী নৰহ উদয় শংকৰ হাজৰিকাৰ নাম বন্ধ কৰা কিশোৰীৰ জন্য নিৰ্যাতন চলাই গ্ৰেপ্তাৰ উপ আৰক্ষী অধীক্ষক ডি এছ পি কিৰণ নাথক গ্ৰেপ্তাৰ গোলাঘাট আৰক্ষীৰ যৌন নিৰ্যাতনৰ বিৰুদ্ধে শূন্য সহনশীল নীতি লোৱা বুলি এইডছ যোগে সকিয়ালে বিজেপিয়ে নিৰ্বাচনৰ দিন ঘোষণাৰ পিছতে প্ৰতিটো সমষ্টিত নিৰ্বাচনী প্ৰচাৰ অভিযানত নামিছে সকলো প্ৰাৰ্থী ডিব্ৰুগড় যোৰহাট গুৱাহাটী গাঁৱে গাঁৱে গৈ প্ৰাৰ্থীৰ প্ৰচাৰ যোৰহাটত বৃহৎ সংখ্যক লোকৰ বিজেপিত যোগদান পুনৰবাৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত ভ্লাডিমিৰ পুটিন 87% ভোটেৰে ইতিহাস ৰচিলে পুটিনে সুদীৰ্ঘ 25 বছৰীয়া শাসন নিশ্চিত কৰি অনাগত 6 বছৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি হ'ল পুটিন